नमस्कार पुनर्बा इंटरेस्टिंग भिडिओ स्वागत आज भिडिओ खूब इंटरेस्टिंग कारण ये भिडिओटे जिस हायर सेकेंडरी पास करोर भल खबर कहिया ठीक शुना पासे भल खबर जी आशा करेंगल आपे जाने पेरामेडिकल कोर्स आज जी कोर्स हायर सेकेंडरी साइंस पास कर पास एप्लाई पे जीखने मेडिकल लाइन में जाम भाई से जीखने एम विएस दी एम विएस नीट एग्जाम दीखे जीखने पा ना भल स्कोप कोर्स हाथ पेरामेडिकल कोर्स गम पाए डिप्लोमा कोर्स दुबस लगे दुबस डिप्लोमा कोर्स बीएससी डिप्लोमा कोर्स बीएससी लेके उन्नत पीछे डिप्लोमा कोर्स बीएससी ले उन्नत जदिव डिप्लोमा कोर्स तो आसेबीएससी सरकार मेडिकल कलेज बीएससी मेडिकल टेक्नोलॉजी कोर्स सो आपनालोगक आज डिटेल्स गुटे खिनि कम आपनालोगक जरिए प्रथम बारे बीएससी मेडिकल टेक्नोलॉजी कोर्स जी यूजीसी अंडर कोर्स तो पा डिग्री कोर्स है आपनालोगर खुबे भल खबर जिखिनिये हायर सेकेंडरी पास कर मेडिकल लाइन में भाविर खुबे भल खबर पेरामेडिकल डिप्लोमा कोर्स तो उपरी एतिया पेरामेडिकल जिखिनि कोर्स आछे हे कोर्स समूह बीएससी कोर्स पारिबो एकेखन मेडिकल कलेज सरकारी मेडिकल कलेज सरकारी खर्च बीएससी मेडिकल टेक्नोलॉजी कोर्स पारिबो जी आगते प्राइवेट बीएससी पारि गवर्नमेंट ना श्रीमंत शंकरदेव यूनिवर्सिटी फल लई गवर्नमेंट जरिए यूजीसी अंडर बीएससी मेडिकल टेक्नोलॉजी कोर्स पारिबो এতিয়া আপোনালোকে কেতিয়াৰ পৰা এপ্লাই কৰিব লাগিব এপ্লাই প্ৰসেছ কি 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 ডকুমেন্ট লাগিব আৰু লগতে আপোনালোকৰ হায়াৰ ছেকেণ্ডাৰী পাৰ্চেন্টেজ কিমান থাকিব লাগিব এই গুটেখিনি ডিটেইলছত আপোনালোকক আজি এই ভিডিঅৰ জৰিয়তে কম আপোনালোকৰ বাবে এই ভিডিঅ লৈ আহিছো আপোনালোকে অফলাইন যোগে নে অনলাইন যোগে আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব গুটেখিনি ডকুমেন্টৰ পৰা আদি কৰি গুটেখিনি আপোনালোকক আৰু কোর্স কি কি আছে কোনটো কোর্সৰ বাবে কি কি আপোনালোকে ডকুমেন্ট লাগিব এই গুটেখিনি আপোনালোকক এই ভিডিঅৰ জৰিয়তে ডিটেইলছত বুজাই দিম কেটা কোর্স আছে হেয়াও আপোনালোক দেখাম সিট কিবা সিটটো বা দিয়া নাই গেতি লকি কিমান সিট আছে কিন্তু আপোনালোক কোর্স সমূহ দি দিছে যে আৰু কোন কিখন মেডিকেল কলেজত আপোনালোক পাৰিব এই কোর্সটো কৰিব বিএসসি মেডিকেল টেকনোলজি কোর্সটো কৰিব আপোনালোক কোন কিখন মেডিকেল কলেজত আপোনালোক কৰিব পাৰিব এই গুটিখিনি কথা আপোনালোক এই ভিডিঅৰ জৰিয়তে কৈ দিম বুজাই দিম দেখাই দিম আপোনালোক ভিডিঅ দেখি কলে চাই দেখো খুবেই ভাল খবৰ আপোনাৰ বাবে ভাল খবৰ হয় নে নহয় নাজানো যিখিনি হাই ছেকেণ্ডৰী পাছ কৰি মেডিকেল লাইনত যাম বুলি ভাবিছিল তেওঁলোকৰ বাবে খুবেই ভাল খবৰ মই আপোনালোক গুটিখিনি ডিটেইলছত प्लीज लाइक कमेंट और शेयर बंधु बान्धवे शेयर क्योंकि क्या उपकार जरिए प्लीज लाइक शेयर और चेनेल सबसक्राइब क्या सोलह से मोर भिडिओ डेसक्रिप्शन मोर इन्स्टाग्राम आई डी दी प्लीज इन्स्टाग्राम जाओक और फलो कर मेसेज दिखाकर क्या डाउट आए डाउट तो मेसेज जरिए मोबाइल सूद मेसेज रिप्लै दी चेस्ा कर नोटिस देखा पाई नोटिस जी श्रीमंत शंकरदेव यूनिवर्सिटी अफ हेल्थ साइंस फल जी जरिए कह दिया बीएससी मेडिकल टेक्नोलॉजी कोर्स क्या और इतना 2022-23 बर्षर एप्लाई कर 2022-23 बर्षते प्रथम बीएससी मेडिकल टेक्नोलॉजी कोर्स जी कोर्स आगे प्राइवेट आसमान यूनिवर्सिटी प्राइवेट टका खर्च कर पे अपने लगे कि गवर्नमेंट मेडिकल कलेज जिस गवर्नमेंट मेडिकल कलेज आज है मेडिकल कलेज समूह बीएससी मेडिकल टेक्नोलॉजी कोर्स एक नोटिस देखा देखा पाई से श्रीमंत शंकरदेव यूनिवर्सिटी फल से और इतना डेट चाहिए 21/9/2022 अर्थात कल नोटिस रिलीज कर दी आपे सकते एडमिशन इन टू बीएससी मेडिकल टेक्नोलॉजी कोर्सेस इन द मेडिकल कलेज अफ आसाम सीजन तो सौ अपना 2022-23 और श्रीमंत शंकरदेव यूनिवर्सिटी अंडारते ইয়াতে উল্লেখ আছে আৰু ইয়াত আপোনালোকে তললৈ স্ক্রল ডাউন কৰি বিলা চাও পাৰে মই গুটেখিনি পঢ়ি নিদো কাৰণ নোটিছখন বহুত দীঘল হয় গুটেখিনি পঢ়ি দেখিলে ভিডিওটো বহুত দীঘল হৈ যাব মেইন মেইন পইণ্ট কিটা আপোনালোকক মই কৈ কৈ আছো কিবা বুজি নাপালে আপোনালোকে ইনষ্টাগ্ৰামত মেছেজ কৰিব বা কমেন্ট কৰি জনাব ইয়াতে আপোনালোকে সক এ বিএসসি মেডিকেল টেকনোলজি কোর্স কিন্তু আপোনালোকে অসমৰ গুটেখিনিখন মেডিকেল কলেজত কৰিব নোৱাৰিব অনলি সারিখন মেডিকেল কলেজতে আপোনালোকে কৰিব পাৰিব সারিখন মেডিকেল কলেজ কোনখন ইয়াত উল্লেখ কৰা আছে ইয়াতে ফো দেখা পাইছে মেডিকেল কলেজ অফ আসাম ইয়াৰ প্ৰথম মেডিকেল কলেজখন হৈছে গুৱাহাটী মেডিকেল কলেজ
গুৱাহাটীত আছে আপোনালোকে জানে, তাৰপিছত আসাম মেডিকেল কলেজ ডিব্ৰুগড়ত আছে আপোনালোকে জানে, ডিব্ৰুগড় মেডিকেল কলেজখন আসাম মেডিকেল কলেজ, তাৰপিছত শিলচৰ মেডিকেল কলেজ যিখন শিলচৰ আছে, তাৰপিছত আপোনালোকে যোৰহাট মেডিকেল কলেজ যিখন যোৰহাটত আছে 2022-23 বৰ্ষৰ বাবে, যিহেতু এবাৰ প্ৰথম দিছে বিএসসি মেডিকেল টেকনলজি কোর্স, আগতে প্যারামেডিকেলৰ ডিপ্লোমা কোর্স আছিল কিন্তু এতিয়া যিহেতু বিএসসি কৰি দিছে সেইবাবে চাৰিখন মেডিকেল কলেজতে প্ৰথমতে ইয়াৰ আৰম্ভণি কৰিছে। আৰু ইয়াতে আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব আৰু ফৰ্ম গোটেইখিনি পাই যাব শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে, ইয়াত চাওক www.ssuhs.in আপোনালোকে ৱেবছাইটটোৰ জৰিয়তে পাই যাব ফৰ্ম। আপোনালোকে ফৰ্মখন ফিল আপ কৰি পেলাই শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিত দিবগৈ লাগিব। আপোনালোকে ইয়াতে দিয়া আছে ডকুমেণ্টখিনিৰ সৈতে আপোনালোকে ডকুমেণ্টখিনি এটেষ্ট কৰি পেলাই শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ চায়েন্সৰ য'ত আছে আপোনালোকে ইয়াত ধুনীয়াকৈ উল্লেখ কৰা আছে, এড্ৰেছ আপোনালোকক গোটেইখিনি দিয়া আছে, আপোনালোকে চাব পাৰে। অক্টোবৰ 15 তাৰিখৰ ভিতৰত আপোনালোকে ফৰ্মখনৰ সৈতে আপোনালোকে যিহেতু অফলাইন কৰিব লাগিব, অনলাইন নহয়, আপোনালোকে অফলাইনত ফৰ্মখন প্ৰিণ্ট কৰি পেলাই আপোনালোকে ফৰ্মখন ফিল আপ কৰি ধুনীয়াকৈ ডকুমেণ্টকেইটা এটেষ্ট কৰি পেলাই আপোনালোকে 15 তাৰিখৰ ভিতৰত শংকৰদেৱ ইউনিভাৰ্চিটি ইউনিভাৰ্চিটিলৈ আপোনালোকে পঠিয়াব লাগিব। আপোনালোকক মই গোটেইখিনি আৰু তলত আছে মই উল্লেখ কৰি দিছোঁ, তলত আছে আৰু স্কলন কৰি মই গোটেইখিনি আপোনালোকক দেখাই দিছোঁ। চাওক ইয়াতে আপোনালোকে তলত গোটেইখিনি উল্লেখ কৰা আছে যে আপোনালোকে কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব। আপোনালোকে ফৰ্মখনৰ লগত ডকুমেণ্ট গাঁঠি দিব লাগিব, ডকুমেণ্টৰ প্ৰয়োজন হ'ব। ইয়াৰ ফাৰ্ষ্ট চাওক আপোনালোকে পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, আপোনালোকে পাছপোৰ্ট চাইজৰ একপি ফটো লাগিব, আৰু তাৰপিছত আপোনালোকৰ যিটো এডমিট কাৰ্ড আছে মেট্ৰিকৰ HSLC এডমিট কাৰ্ড এজ প্ৰুফৰ বাবে আপোনালোকে এই এডমিট কাৰ্ডটো দিব লাগিব, তাৰপিছত আপোনালোকে মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট দিব লাগিব হায়াৰ ছেকেণ্ডেৰী, আপোনালোকে হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিটখন আৰু পাছ চাৰ্টিফিকেটখন দিব লাগিব। তাৰপিছত ইয়াতে মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট BPT কোৰ্চ, আপোনালোকে ইয়াতে বেচেলৰ কোৰ্চটো বাহিৰেও মানে আপোনালোকে মাষ্টাৰ ফিজিঅ'থেৰাপীৰ কোৰ্চটো আপোনালোকে কৰিব পাৰিব। সেই মাষ্টাৰ ফিজিঅ'থেৰাপি কোৰ্চটো কৰিবৰ বাবে আপোনালোকে বেচেলৰ ফিজিঅ'থেৰাপী কৰা হ'ব লাগিব, আৰু সেই বেচেলৰ ফিজিঅ'থেৰাপীৰ মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেটখন আপোনালোকে দিব লাগিব। তাৰপিছত ইয়াতে আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন দিব লাগিব, তাৰপিছত আপোনালোকে ইয়াতে পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটৰ আসাম আপোনালোকে PRCখন দিব লাগিব, তাৰপিছত আপোনালোকে চাৰ্টিফিকেট ইন পাছপোৰ্ট অফ কোটা এপ্লাইড ফৰ, আপোনালোকে কিবা যি কোটাত এপ্লাই কৰিব বিচাৰে যেনেকৈ স্ব এৰিয়া কোটা বা হওক আৰু কিবা কিবি যিহেতু কোটা আছে সেই কোটাসমূহত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই কোটা এপ্লাই কৰা চাৰ্টিফিকেটখনো দিব লাগিব, যদি আছে আপোনালোকে দিব পাৰে। তাৰপিছত ইয়াতে আপোনালোকে চাওক কপি ই চালান আপোনালোকে যিটো পে'মেণ্ট কৰিব লাগিব অনলাইন যোগে আপোনালোকে এটা পে'মেণ্ট কৰিব লাগিব, আপোনালোকে ফৰ্মখনৰ লগত এই চালান কপিটো গাঁঠি দিব লাগিব, পে'মেণ্ট কৰা যিটো চালান কপি আছে সেই চালান কপিটো গাঁঠি দিব লাগিব। আপোনালোকে 1200 টকা দি পেলাই আপোনালোকে এই পে'মেণ্টটো কৰিব লাগিব, 1200 টকা যাব আপোনালোকৰ, আপোনালোকে যদি এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে 1200 টকা অনলাইন যোগে পে'মেণ্ট কৰি পেলাই শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটতে গৈ পেলাই যিটো ৱেবছাইট মই অলৰেডি দেখাই আহিছোঁ সেই ৱেবছাইটতে গৈ পেলাই আপোনালোকে পে'মেণ্ট কৰিব লাগিব। পে'মেণ্ট কৰাৰ পিছত এটা ৰিচিপ্ট ল'ব, সেই ৰিচিপ্টটো আপোনালোকে প্ৰিণ্ট কৰি পেলাই ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব। এইবিলাক পে'মেণ্ট কেনেদৰে কৰে এইবিলাক যদি আপোনালোকে প্ৰচেছ চাব পাৰে বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, নেক্সট ভিডিঅ' আমি দেখাই দিম বাৰু, আজি দেখাবলৈ নহয় কাৰণ এতিয়াই ভিডিঅ'টো বহুত দীঘল হৈ গুচি যাব। তাৰপিছত ইয়াতে আহি গ'ল নেম অফ দ্য কোৰ্চ, আপোনালোকে কোৰ্চসমূহৰ নাম আহি গ'ল, কোৰ্চসমূহ কি কি কোৰ্চ ইয়াতে আছে BSCৰ, আপোনালোকে চাওক BSC ইন কাৰ্ডিয়েক কেয়াৰ টেকনলজি আছে, তাৰপিছত আপোনালোকে BSC ইন ডায়েলিছিছ টেকনলজি আছে, তাৰপিছত আপোনালোকে BSC ইন টাৰ্মিনেল ইমাৰ্জেঞ্চি আছে দেখা পাইছে আপোনালোকে 3 নম্বৰ লাগে, তাৰপিছত 4 নম্বৰত আহি গ'ল BSC ইন OT টেকনলজি, তাৰপিছত 5 নম্বৰত আহি গ'ল BSC ইন এনাস্থেছিয়া এণ্ড ক্ৰিটিকেল কেয়াৰ, তাৰপিছত 6 নম্বৰত আহি গ'ল BSC ইন মেডিকেল লেবৰেটৰী টেকনলজি, আৰু তাৰপিছতে আহি গ'ল BSC ব্লাড বেংকিং টেকনলজি, তাৰপিছতে আহি গ'ল আপোনালোকে চাওক BSC ইন ICU টেকনলজি, তাৰপিছত আপোনালোকে 9 নম্বৰত আহি গ'ল BSC ইন ৰেডিঅ'গ্ৰাফি এণ্ড ইমাজিং টেকনলজি, তাৰপিছত আহি গ'ল 10 নম্বৰত বেচেলৰ ইন ফিজিঅ'থেৰাপী, তাৰপিছত 11 নম্বৰত আহি গ'ল মাষ্টাৰ ইন ফিজিঅ'থেৰাপী, ফিজিঅ'থেৰাপীৰ মাষ্টাৰলৈকে দি দিছে আৰু বেচেলৰটো আছে এই মাষ্টাৰো ফিজিঅ'থেৰাপী দিয়া হৈছে। তাৰপিছত ইয়াতে দেখা পাইছে আপোনালোকে বেচেলৰ গোটেইকেইটা কোৰ্চ আহি পৰিছে, আপোনালোকে এই কোৰ্চকেইটাই কৰিব পাৰিব, যি 11টা কোৰ্চ ইতিমধ্যে এভেইলেবল হৈছে যিহেতু এইবাৰ প্ৰথম আহিছে, প্ৰথম অহাৰ বাবে এইখিনি কোৰ্চ তেওঁলোকে এভেইলেবল কৰাইছে। ইয়াতে মেডিকেলৰ কোৰ্চসমূহত যদি যায় আপোনালোকে OT টেকনলজি এণ্ড এনাস্থেছিয়াটো একেলগতে আছিল, OT টেকনলজি প্লাছ এনাস্থেছিয়া টেকনলজি একেটা কোৰ্চতে অন্তৰ্ভুক্ত কৰা আছিল, কিন্তু BSCত ইয়াতে দুটা কৰি দিছে, আপোনালোকে OT টেকনলজি এক্সট্ৰাকৈ পঢ়িব লাগিব, পঢ়িব পাৰিব, তাৰপিছত আপোনালোকে এনাস্থেছিয়া আৰু ক্ৰিটিকেল কেয়াৰ এক্সট্ৰাকৈ পঢ়িব পাৰিব। তাৰপিছতে আকৌ ইয়াতে চব মেডিকেল লেবৰেটৰী টেকনলজি, পেৰামেডিকেলত লেবৰেটৰী টেকনলজিৰ লগতে ব্লাড বেংকো আছিল, কিন্তু এতিয়া ইয়াতে
আছে বিএসসি ব্লাড ব্যাংকটো হুকিয়া কৰি দিছে যে ব্লাড বেংকিং টেকনোলজি ইয়াতে আপোনালোকক অন্তৰ্ভুক্ত কৰি দিছে। এনেদৰে এক্সট্ৰা কৰি দিছে আইচিইউ টেকনোলজি আছে বা ৰেডিঅ'গ্ৰাফি আছে। আপোনালোকে দেখা পাইছে গোটেইখিনি এই 11টা কোর্স আপোনালোকে কৰিব পাৰিব বিএসসি মেডিকেল টেকনোলজি কোর্সৰ এই 11টা আপোনালোকে যিকোনো এটা চুজ কৰিব আপোনালোকে কৰিব পাৰিব। এতিয়া আপোনালোকে ফৰ্মখন ফিল আপ কৰি কোড জমা দিব লাগিব বা আপোনালোকে ডকুমেন্ট কি কি দিব লাগিব কোর্স কি কি দিব লাগিব এইখিনি আপোনালোকে গম পালে তাৰপিছত আপোনালোকে ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ এপ্লাই কৰিবৰ বাবে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া কেনেকুৱা হ'ব লাগিব ইয়াতে চাওক আপোনালোকৰ ইণ্ডিয়া হ'ব লাগিব ইণ্ডিয়া বাহিৰ হ'লে নহ'ব। তাৰপিছত ইয়াতে আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চ অৰ্থাৎ পি আৰ চিখন আপোনালোকৰ লাগিবই পি আৰ চিখন থাকিব লাগিব। তাৰপিছত আপোনাক আপোনালোকে যিখিনি জেনেৰেল ষ্টুডেণ্ট আছে ছায়েন্সৰ পৰা তেওঁলোকে ফিজিক্স আৰু কেমেষ্ট্ৰি বায়'লজি তেওঁলোকে 50% মাৰ্ক লাগিব আৰু লগতে যিখিনি এছ টি এছ চি অ' বি চি এম অ' বি চি আছে তেওঁলোকৰ 40% মাৰ্ক হ'লেই হ'ব তেওঁলোকে তেতিয়া এপ্লাই কৰিব পাৰিব। 40% মাৰ্কতে যেন তেওঁলোকে পাব সেইটো ইয়াত কোৱা নাই যে তেওঁলোকে এপ্লাই কৰিবৰ বাবে 40% মাৰ্ক লাগিব আৰু লগতে 50% মাৰ্ক লাগিব জেনেৰেলখিনিৰ বাবে। আপোনালোকে গম পালে এইখিনি আপোনালোকে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি কৈ আছোঁ। তাৰপিছত যিখিনি আপোনালোকে যদি মাষ্টাৰ ফিজিঅ'থেৰাপি কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ যি বি পি টি কৰা হ'ব লাগিব অৰ্থাৎ বেচেলৰ কৰা হ'ব লাগিব মাষ্টাৰ কৰিব পাৰিব আপোনালোকে বি পি টি কৰা হ'ব লাগিব মানে বেচেলৰ আপোনালোকে কৰা হ'ব লাগিব তেতিয়াহে আপোনালোকে মাষ্টাৰ কৰিব পাৰিব আৰু বি পি টিত আপোনালোকৰ 50% মাৰ্ক থাকিব লাগিব আৰু লগতে যিখিনি জেনেৰেল আছে সেইখিনি 50% থাকিব লাগিব আৰু লগতে যিখিনি অ' বি চি এম অ' বি চি এছ চি এছ টি এইখিনি আছে তেতিয়া সেইখিনি 40% মাৰ্ক থাকিলে হ'ব। তাৰপিছত আপোনালোকৰ এজ লিমিট আছে এজ লিমিটটো আপোনালোকক কিমানৰ পৰা কিমানলৈ দিছে আপোনালোকে চাওক ইয়াত এজ লিমিটটো আপোনালোকক 17 বছৰৰ পৰা 30 বছৰ বয়সলৈকে দিছে আপোনালোকক 17 পৰা 30 বছৰ বয়সত আপোনালোকে এপ্লাই কৰিব পাৰিব কিন্তু 30 ডিচেম্বৰ 2021 চনৰ 31 ডিচেম্বৰ ভিতৰত আপোনালোকৰ 17 বছৰ হ'ব লাগিব কিন্তু আপোনালোকে অ' বি চি এম অ' বি চি এছ টি এছ টি ক্ষেত্ৰত কিন্তু 3 বছৰ আৰু আপোনালোকে ৰেহাই পাব এইখিনি জেনেৰেলখিনিৰ কাৰণে 17 পৰা 30 কিন্তু অ' বি চি এম অ' বি চি এছ টি এছ টিৰ কাৰণে 3 বছৰ আৰু ৰেহাই আপোনালোকক দিছে। তাৰপিছত আপোনালোকে ফৰ্মখন শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিত আপোনালোকে জমা দিব লাগিব 15 তাৰিখৰ ভিতৰত দিব লাগিব অক্টোবৰ 15 তাৰিখৰ ভিতৰত আৰু আপোনালোকে এনভেলপত আপোনালোকৰ ফৰ্মখন ধুনীয়াকৈ ফিল আপ কৰি পেলাই ডকুমেণ্টকেইটা এটেচ কৰি এটা এনভেলপত আপোনালোকে সুমুৱাই দিব লাগিব ফৰ্মখন আৰু ডকুমেণ্টখিনি সৈতে আৰু এনভেলপটোৰ ওপৰত আপোনালোকে লিখি দিব লাগিব এপ্লিকেশ্যন ফৰ বিএসসি মেডিকেল টেকনোলজি কোর্স বুলি আপোনালোকে ওপৰত ধুনীয়াকৈ লিখি দিব লাগিব আৰু আপোনালোকে 1200 টকা পেমেণ্ট কৰিব লাগিব। গম পাইছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ পৰা যিয়ে নহওক 1200 টকা পেমেণ্ট লয় সেইটো আপোনালোকে পেমেণ্ট কৰিব লাগিব আৰু আপোনালোকৰ যিটো পেমেণ্টৰ ৰিচিপ্ট আহিব সেই ৰিচিপ্টটো চালানটো আপোনালোকে লগত এটেচ কৰি দিব লাগিব প্ৰিণ্ট কৰি পেলাই আৰু আপোনালোকে যিটো চালান কাটিব সেই চালানটো আপোনালোকে অনলাইন যোগে কাটিব পাৰিব। বাকী আপোনালোকৰ গোটেইখিনি কথা ক'লোৱেই এতিয়া ডিটেইলছত আপোনালোকে যদি কিবা এতিয়াও জানিব লগা আছে বা কিবা বুজিব লগা আছে কমেণ্ট কৰিব নেক্সট ভিডিঅ'ৰ জৰিয়তে আমি আপোনালোকৰ লগত আৰু অধিক তথ্য জনাবলৈ চেষ্টা কৰিম বা আলোচনা কৰিব চেষ্টা কৰিম। আপোনালোকে যদি কিবা জানিব লগা আছে বা কিবা ডাউট আছে কিবা সুধিব লগা আছে তেতিয়াহ'লে আপোনালোকে মোৰ ইনষ্টাগ্ৰাম আইডি এই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰক আৰু এটা মেছেজ দিয়ক আপোনালোকৰ কি সুধিব লগা আছে সুধক মই প্ৰতিটো মেছেজৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম দিম আপোনালোকক আপোনালোকে জাষ্ট ফ'ল' কৰি পেলাই মোক এটা মেছেজ দি দিব। আপোনালোকে মই গোটেইখিনি কথা এতিয়া জনাই দিলোঁ এতিয়া নেক্সট আপোনালোকে ফৰ্ম ক'ত পাব ফৰ্মখন আপোনালোকে ক'ৰ পৰা প্ৰিণ্ট কৰি কেনেদৰে ল'ব পাৰিব গোটেইখিনি আপোনালোকক মই দেখাই দিম ডিটেইলছত। এতিয়া আপোনালোকক এইখিনিলৈকে দেখালোঁ যিহেতু ভিডিঅ'টো অলৰেডি দীঘল হৈ গ'লে মই এইখিনি আৰু দেখাব নোৱাৰিম কাৰণ ভিডিঅ'টো আৰু বহুত দীঘল হৈ গুচি যাব। আপোনালোকক মই এইখিনিলৈকে দেখালোঁ আজি আৰু আপোনালোকক নেক্সট কেনেদৰে আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব আৰু ফৰ্মখন ক'ত পাব আপোনালোকক এইকেইটা কথাও কৈ দিম এইকেইটা কথাই ক'বলৈ বাকী আছে কিন্তু আপোনালোকক বাকী গোটেইখিনি কথা ক'লোৱেই অকল সেই দুটা কথাই থাকি গৈছে বা আৰু কিবা যদি থাকি গৈছে আপোনালোকে কমেণ্ট কৰি থৈ জনাই থৈ যাব আৰু আপোনালোকক যিটো ছিট কেপাচিটিৰ কথা কৈছোঁ ছিট কেপাচিটিৰ কথাটো এতিয়ালৈকে উল্লেখ কৰা নাই আপোনালোকে ছিট কেপাচিটিটো কিমান আছে এতিয়ালৈকে আমি জানিব পৰা হোৱা নাই চ' এইবাৰ যিহেতু ফাৰ্ষ্ট আহিছে আৰু ইয়াতে উল্লেখো কৰা নাই ছিট কেপাচিটিৰ কথাটো। আৰু আপোনালোকক এটা কথা কওঁ আপোনালোকৰ পি চি বি মাৰ্ক চাই দিব যদি কেণ্ডিডেট বেছি হয় কিন্তু আপোনালোকৰ এণ্ট্ৰেঞ্চ পাতিব এখন সৰু নটিছ জৰিয়তে আকৌ আপোনালোকক জনাব আৰু সেই নটিছখনৰ জৰিয়তে আপোনালোকে এণ্ট্ৰেঞ্চৰ কথা তেওঁলোকে জনাই দিব যদি আপোনালোকৰ কেণ্ডিডেট বেছি হৈ যায় তেতিয়াহ'লে এণ্ট্ৰেঞ্চ পতাৰ কথাও তেওঁলোকে ইয়াত উল্লেখ কৰা আছে। বাকীখিনি পাছত নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে আমি আলোচনা কৰিম। আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে কেনেকুৱা পালে চাই জনাব লগতে লাইক কৰি থৈ যাব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে কথাখিনি জানিব পাৰে আৰু লগতে আমাৰ যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব।